তাক লৈ মই খুব দুখ অনুভৱ কৰিছোঁ। 44জন তেজাল ডেকা সন্ত্ৰাসবাদী আক্ৰমণত তেওঁলোক মৃত্যু হ'ল আৰু প্ৰতিজন ভাৰতীয়ই ইয়াক তীব্ৰ ভাষাৰে গৰিহণা দিছে আৰু ময়ো এগৰাকী ভাৰতীয় হৈ তেওঁলোকক তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ, কাৰণ ময়ো সন্ত্ৰাসবাদী কেতিয়াও ছাপোৰ্ট নকৰোঁ আৰু প্ৰতিজন ভাৰতীয় বা অসমীয়া নকৰে। লগতে যিমানখিনি আমাৰ গভৰ্ণমেণ্ট আছে, পলিটিকেল পাৰ্টি আছে, তেওঁলোকে সহায় সহযোগিতা আগবঢ়াইছে তেওঁলোকলৈ আৰু ভাল কথা। তেওঁলোকৰ পৰিয়াল, ল'ৰা ছোৱালীৰ লগতে সকলো পৰিয়াললৈ যি ব্যৱস্থা কৰিছে তাক লৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকক। আৰু যি এই ঘটনা সংঘটিত হ'ল, আমাৰ ভাৰত চৰকাৰেও ইয়াৰ লগত বহুতখিনি ছাপোৰ্ট আমাৰ ইণ্ডিয়ান আৰ্মীক দিছে, আগতেও দি আহিছিলে আৰু ইয়াৰ প্ৰত্যুত্তৰ ল'বলৈ মই এগৰাকী ভাৰতীয় হিচাপে প্ৰত্যুত্তৰ ল'ব কাৰণে মই আহ্বান জনাইছোঁ।